Welcome back to my channel Midif's Life. Aro apnalog atai ke mor channel punarbar swagatam janalu. Aji ami eta food challenge korbo goisu. Apnaloke dekha paise amar logot ase pani puri jetu fuska. To ami challenge korim. Mor logot ase mor husband aro teo logotu ase fuska pani aro duire logot ase e ase amar logot coca cola aro jodi challenge to ami sam kune jigise kune harise thik ase amar thakibo half eta lemu aru tinita jalokia thik ase to etu hobo mane june haribo tar kane punishment so ahok ami video to start koru aru khua arambho koru ya mur logot ase fuska 17 ta aru kisu man actually damage hoi geise gotike ami total 17 ta rakhisu eya ase পানী আৰু লগতে আছে এখিনি চাটনি তো মোৰ লগত আছে 17 আৰু লগত আছে 17 তো আমি এতিয়া চাম কিমান কম সময়ৰ ভিতৰত কোনে খাই শেষ কৰিব আৰম্ভ কৰোঁ টাইমাৰটো লগাই ল'ম আৰু টাইমাৰটো মতে আমি খোৱা ষ্টাৰ্ট কৰিম 2 1 গাইজ আপোনালোকে দেখিছে মই এই তিনিটা আৰু খাব নোৱাৰোঁ মোৰ একদম ফুল হৈ গৈছে মই আৰু খাব নোৱাৰোঁ ডেট মিনছ আজি কি গ'ল আৰু পানিছমেণ্টটো মই পালোঁ ঠিক আছে খেল খেলা ধাৰা জেগা হৈ থাকিব গতিকে মই যিহেতু হাৰিলোঁ গতিকে চেলেঞ্জটোত মই হাৰিলোঁ গতিকে মোৰ পানিছমেণ্ট এয়া অলৰেডি ময়ে ৰেডি কৰি থৈছোঁ আৰু ময়ে পানিছমেণ্ট পাইছোঁ মই মোৰ পানিছমেণ্ট লৈ ৰেডি আৰু বহুত জ্বলা আছিলে বাপৰে এতিয়া মই আৰু জ্বলা কেনেকৈ খাম একো নালাগে একো নাখাওঁ মই নাখাওঁ নেকি পানিছমেণ্ট পানিছমেণ্ট যিহেতু বেছি খাব এই দুই পিচ খালে হ'ব যোৱা মাফ কৰি দিছোঁ টেঙা পানী আছিলে ন এইটো জলকীয়া
Bunny. তো আপনালকে ভিডিওটো চাই কেনেকুৱা পালে প্লিজ ক'ব, কমেণ্ট কৰিব। যদি আমাৰ তেনেকুৱা ধৰণৰ চাই ভাল পালে তেতিয়াহ'লে আমি আকৌ কৰিম। আপোনালোকে কমেণ্ট কৰি জনাব, মই ক'ব পাৰোঁ। তো যদি এনেকুৱা ধৰণৰ ফুড চেলেঞ্জ চাই ভাল পালে তো প্লিজ আপোনালোকে কমেণ্ট কৰিব আৰু ফুড চেলেঞ্জ লৈ আহিব চেষ্টা কৰিম। আৰু কেনেকুৱা ধৰণৰ ফুড চেলেঞ্জ বিচাৰে আমাক প্লিজ চাজেষ্ট কৰি দিব। তো আজিৰ কাৰণে বাই বাই, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। টিল দেন প্লিজ ভিডিঅ'টোক লাইক কৰি দিব, কমেণ্ট কৰিব, আৰু যদি আপুনি মোৰ ভিডিঅ'টোত নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব। বাই দিদি, বাই বাই।